আসনৰ অংক আৰম্ভ হৈ গৈছে অসমৰ ৰাজনীতি। 2024ৰ লোকসভা নিৰ্বাচনলৈ মাজত সম্পূৰ্ণ এটা বছৰ বাকী থকাৰ সময়তে আৰম্ভ হৈছে আসনৰ অংক। এই আসন মিলোৱাৰ জটিল অংকত আঞ্চলিক দল অসম গণ পৰিষদে যোগ দিছে বৰপেটা সমষ্টিটো। বিগত নিৰ্বাচনত অসম গণ পৰিষদে বৰপেটাত পৰাজিত হোৱাৰ পিছত পুনৰাই বৰপেটাত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু হৈছে। এই কথা দিশপুৰৰ বিধায়ক আবাসত সদৰি কৰিলে দলটোৰ জ্যেষ্ঠ বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে। আমি বৰপেটা লোকসভা সমষ্টিত অহা নিৰ্বাচনটো খেলাৰ ক্ষেত্ৰত আমি পূৰ্ণ প্ৰস্তুতি চলাইছোঁ। মই বৰপেটা বৰপেটা এগৰাকী ভোটাৰ, মই বৰপেটা মাজত। বিগত লোকসভা নিৰ্বাচনত এখনো আসন দখল কৰিবলৈ সক্ষম নোহোৱা অসম গণ পৰিষদক এইবাৰ বিজেপিয়ে মিত্ৰজোঁটৰ ধৰ্ম অনুসৰি আসন এৰি দিব বুলি আশাবাদী। কিন্তু দিবনে বিজেপিয়ে এৰি? ফণীভূষণৰ মতে বিজেপিৰ সকলো কথা মানি ল'বলৈ অসম গণ পৰিষদ বাধ্য নহয়। বৰপেটাত আপোনালোকে পূৰ্ণ প্ৰস্তুতি চলাইছে, কিন্তু তাৰ সমান্তৰালকে বিজেপিও পূৰ্ণ প্ৰস্তুতি চলাই আছে। এতিয়া বিজেপিয়ে কৈছে যে আমি বৰপেটা কোনো কাৰণতে আমি এৰি দিব নোৱাৰোঁ, আমি এৰি দিব নোৱাৰোঁ, আমিও কোনো বিলতে আমিও এৰি দিব নোৱাৰোঁ, এই কথাটো কোনেতো নহ'ব। কিছুদিন পূৰ্বে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই কৈছিল যে ৰাজ্যসভাত অসম গণ পৰিষদ আৰু UPPLক এখনকৈ আসন এৰি দিছিল। বিগ ব্ৰাদাৰ হিচাপে দুয়োটা আঞ্চলিক দলক বিজেপিয়ে মৰম কৰিছে। কোকৰাঝাৰটো মানে আমাৰ মিত্ৰগোষ্ঠী পাব আৰু মংগলদৈ মিত্ৰগোষ্ঠীৰ হাততে থাকিব। যিটো 24ত লোকসভা নিৰ্বাচন হ'ব মাৰ্চত, তাৰ আগত আমি এতিয়া কাম কাজ সেইকাৰণে আমি ত্বৰান্বিত কৰাৰ কাৰণে সংগঠনৰ অধিক শক্তিশালী কৰাৰ নিমিত্তে বুথ স্তৰত কাম কাজ, মণ্ডল স্তৰত শক্তি কেন্দ্ৰৰ প্ৰমুখত কি হৈ আছে এইবিলাক কথা চোৱা চিতাৰ কাৰণে আমাৰ যি প্ৰবাহ চলি আছে। ভৱেশ কলিতাৰ এই ইংগিতে বুজাই যে এইবাৰৰ লোকসভাত বিজেপিয়ে অসম গণ পৰিষদ আৰু UPPLক এখনো আসন এৰি নিদিব। পিছে লোকসভা নিৰ্বাচনলৈ মাজত এতিয়াও এটা বছৰ বাকী। সলনি হ'ব পাৰে ৰাজনৈতিক দৃশ্যপট, সলনি হ'ব পাৰে বিজেপিৰ ৰণকৌশল। ইপিনে কেইদিনমান পূৰ্বে সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি পদৰ পৰা অৱসৰ লৈ বৃহস্পতিবাৰে বিবাহ পাশত আবদ্ধ হোৱা দীপাংকন নাথক ফণীভূষণ চৌধুৰীয়ে অসম গণ পৰিষদত যোগ দিবলৈ আহ্বান জনালে। আমাৰ দলটোত আমি এটা দীপাংকন নাথ, এটা আঞ্চলিক, এটা শক্তিৰ পৰা, এটা জাতীয় সংগঠনৰ পৰা জাতীয় সংগঠনৰ প্ৰতিনিধিত্ব কৰিছে। ডেফিনেটলি আমি ৰাজনৈতিকভাৱে তেওঁলোকক তেওঁক আমি আহ্বান জনোৱাটো উচিত, আৰু আমি আহিলে তেওঁ যদি আমাৰ দললৈ যায় আমি নিশ্চয় আহিব। বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।